এও এফআরবিএম অ্যাক্টর কথা কই এই কথাটুক এরাই যাব বিচারিছে কিন্তু ন্যায়পালিকা এখন অ্যাক্ট হওয়ার পিছত ন্যায়পালিকার যে নিয়োগ হয় সেই ন্যায়পালিকার নিয়োগত আমি ওয়েটিং লিস্ট রখাটো দেখা পাইছো এনে ধরনে এতিয়া স্বাভাবিকতে আমার যখন রাজ্যত প্রযোজ্য হয়েছে যা অ্যাসাম ডিরেক্ট রিক্রুটমেন্ট ফর ক্লাস থ্রি অ্যান্ড ক্লাস ফোর অ্যানালগাস পোস্ট রুল 2020 মতে 12 নম্বর অনুচ্ছেদৰ 3 নম্বৰ দফাত স্পষ্টকৈ উল্লেখ আছে যে বিজ্ঞাপন দিয়া পদসমূহ পূৰ্ণ নহ'লে পৰৱৰ্তী তালিকাৰ পৰা চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে অসমত এফ আৰ বি এম আইন সংশোধন হৈছে যে ৱেটিং লিষ্ট পৰীক্ষাত থাকিব নোৱাৰিব যোনে ৱেটিং লিষ্ট দিব তেওঁ 3 ইয়াৰ্ছ জেল হ'ব আৰু এই ধৰণৰ ব্যৱস্থা থকাৰ পিছতো আজি এফ আৰ বি এমৰ কথা কৈ পেলাই গোটেই বিষয়টো তেওঁক ধামাচাপা দি পেলাই এনেকৈ এৰাই যাব বিচাৰিছে যি ক্ষেত্ৰত আমি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ আৰু আজি স্বাভাৱিকতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ কৰ্মহীন যুৱক যুৱতীসকলক এটা বিশাল মানে স্বপ্ন দেখুৱাই পেলাই একেবাৰে হতাশাৰ মাজলৈকে ঠেলি দিব বিচাৰিছে কাৰণ 1 লাখ কৰ্মহীন যুৱকক কৰ্মসংস্থান দিয়াৰ যি সিদ্ধান্ত তেওঁ ঘোষণা কৰিছিল এছেম্বলিৰ মজিয়াত আমি তাক আদৰণি জনাইছিলোঁ যদিও আমাৰ এই ক্ষেত্ৰত সমালোচনা আছিল যে বাকী 22 লক্ষ কৰ্মহীন যুৱকৰ 1 লক্ষ কৰ্মসংস্থান দিয়াৰ পিছত 21 লক্ষৰ কি ভৱিষ্যত হ'ব সেই সম্পৰ্কত তেওঁ খুবেই অস্পষ্ট আৰু সেই সম্পৰ্কত তেওঁ মৌন সেই বিষয়টো তুলিও আমি কিন্তু 1 লক্ষ কৰ্মহীন যুৱক যুৱতীক এপইণ্টমেণ্ট দিয়াৰ ক্ষেত্ৰত যি ঘোষণা কৰিছিল ঘোষণাক আদৰণি জনাইছোঁ ই বিলম্বিত হ'ল 1 বছৰৰ ভিতৰত দিয়াৰ প্ৰতিশ্ৰুতি আছিল 2 বছৰ সময় লোৱাৰ পিছতো আজি আকৌ আমি তেওঁৰ যিটো বিবৃতি পালোঁ যোৱাকালি যিটো কথা 11 তাৰিখত এপইণ্টমেণ্ট দিয়াৰ কথা কৈছিলে 1 জুন তাৰিখে যিসকলে এপইণ্টমেণ্ট পাব তেওঁলোকে কৰ্মস্থানত যোগদান কৰিব এই কথাটো ঘোষণা কৰিছিল কালি আকৌ আকস্মিকভাৱে এই এপইণ্টমেণ্ট দিয়াৰ ব্যৱস্থাটো 26 মে'লৈকে পিছুৱাই দিছে আৰু তাৰ যিটো অজুহাত দেখাইছে এই অজুহাতটো এটা হাঁহি উঠা কথা ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী আহিব নোৱাৰিব কাৰণে কৰ্মসংস্থানৰ বিষয়টোক 26 মে'লৈকে পিছুৱাই দিয়া এই কথাটোতো আমি স্বাভাৱিকতে একমত প্ৰকাশ কৰিব নোৱাৰিলোঁ তেওঁলোকৰ এই ধৰণৰ হহকা পিছলা যিটো ভূমিকা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ভাৰতীয় জনতা পাৰ্টীৰ